হয় এবৰ পিঠা কেনেকুৱা দামত বেচে আপুনি এবিলা আমি 50 টকা কৰি দিছো এটো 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 যদি লয় আপুনি 60 টকাত পাইছে এটো হল পলু আর এটো হল কেক কৰা সব মানে এই কৰি ভাই এবাৰ বেচিব নেকি এ বেচিব ন गाइस माने की कम जाए ना मैं गुवाहाटी आईसूँ सो इतना नतुन बस्तु चालू कि जाने आम भगाली विहु आसे सो भगाली विहुर कारण इन बम आयोजन करते इतना बोले प्रति बसरे एने थके नती बसरे करे ना इति बसरे इतना थके मैं भगाली विहुर कारण जी आयोजन सब घर आयोजन मैं देखा इफाले कटाम दुकान आज मैं सूदी आसो सो सब भगाली विहुर कारण जी जी बस्तु पाए बैदे ये कि प्रति बसरे है निकी प्रति बसरे है ना भगाली विहुर कारण स्पेसियल कि दिन थक पाँच दिन तेरह तारीख लगे थको न पाँच दिन थके प्रति बसरे एने जाए सब ये घर न घर सब रेट कि आज ये कि पंचाश टका किलो लाड़ू न निजे बन से घरते ठीक है बार मैं जास्ट सूदी आसो सो यू सब साले सब घर बस्तु सो इफाले आज कि लगे मैं अपना सब बस्तुए एवरीथिंग पा सब कि भगाली विहुत जी जी लगे सब मैं एवरीथिंग आज सब घर आयोजन गाइज इन ভাল লাগিল ন চাই মানে কি কম আৰু ইফালে তো কবই নালাগে মানে এই যে কি যে উৰুকাত যে বস্তু বস্তুবোৰ বনাইছ সেইবোৰ আছে তাৰপিছত তাঁতত বনোৱা বস্তুবোৰ এইফালে চাব পাৰিছে মানে বম এটা মানে মানে এৰিয়াটো ইমান ডাঙৰ নহয় হা এৰিয়াটো একদম সৰু হয় এৰিয়াটো বহুত সৰু কিন্তু কি জানেনে বস্তু যিখিনি আয়োজন কৰিছে না কি কম মানে বম মানে নিজকে অসমীয়া বুলি গৌৰৱিত মানে গৌৰৱিত কৰিব পাৰি কাৰণ প্ৰাউড কৰিব পাৰি নিজকে সো ইফালে এজন দাদা আছে মানে যিটো মেলাৰ আয়োজন কৰিছে এইটো প্ৰতি বছৰে কৰে নেকি প্ৰতি বছৰে কিমান দিনকৈ থাকে পাঁচ দিন একে চব পাঁচ দিন এইবোৰ চব কি ঘৰৰ ন ঘৰুৱা বস্তু চব ঘৰুৱা বস্তু চালে চ' এইটো কি হিচাপত বেচে ৰেটটো কিমান আছিলে এইটো 120 আৰু এইটো এইটো 120 চব একে নেকি চব একে ন চ' চব মানে কি ভগা আমাৰ ভগালী বিহুত যি যি বস্তুৰ প্ৰয়োজন এভ্ৰিথিং পোৱা যায় ইয়ালৈ সো যদি এবার ভিজিট করা নাই তো আহিব গুয়াহাটিত আহিব সো ভিজিট করে সব একদম ঘরুয়া সামগ্রী হয় ইফালে আছে দই যিকোনো আপনি দই টেঙা দই মিঠা দই সব পাব তারপর ইফালে ইফালে কিছু পিঠা দেখবলে পাইছো সো ইফালে কিছু পিঠা বাইদেউ অকাল সুদিব পারি না একো নাই ন এইবার পিঠা কেনেকুৱা দামত বেচে আপনি এইবিলাক আমি 50 টকা করে দিয়েছো এইটো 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 যদি লয় আপনি 60 টকাত পাই যাব তারপর এইটো এইটো পিঠা 50 টকা এইটো তেল পিঠা হ্যাঁ এইটোর নাম কি আছিল তেল পিঠা তেল পিঠা ন আমি এইটো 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 আমি জোন পিঠা বলি কও এটা নারিকলৰে বনোৱা মানে আমাৰ ভগালী বিহুত জি জি বস্তু প্ৰয়োজন সব এভ্ৰিথিং পোৱা যায় ন হয় হয় সব ঘৰুৱা বস্তু ন ঘৰুৱা বস্তু এটা কি না এয়া সিৰা আছে মানে কি কও মানে আমাৰ ভগালী বিহুত অসমীয়া মানে গৌৰৱিত কব লাগিব প্ৰাউড নিজকে প্ৰাউড বুলি কব লাগিব সো ইমান এটা বস্তুৰ আয়োজন কৰে সব নিজে আয়োজন কৰে সো থ্যাংক ইউ এবেলে ক্রিম সোয়া এই ভালে ভালে দাদা মাতিছে ক্রিম সাবলৈ ঠিক আছে বাৰু বহুত চাওক না মানে দই মানে কব না এই ক্রিম আর এই হল দই এই রেট কি দা দেড়শো টাকা কেজি দেড়শো টাকা কেজি আর এই পাঁচশো টাকা কেজি সব কি কম মানে আমার ভোগালী বিহু যি বস্তুর প্রয়োজন এভ্রিথিং পাব এই চাওক না মিঠাই পর চাওক না সব অরিজিনাল হয় না সব নিজে বনাওয়া নিজে বনায় সব বহুত ভাল লাগে এইটো পরমানন্দ মিল্ক সেলার হয় নেকি ও সো এবার হলো আপনি আহি পিনে ইয়াত ভিজিট করিব মানে এটো প্রতি বছরে হয় ন মই শুনিলো পাঁচ দিন কৈ থাকে ঠিক আছে থ্যাংক ইউ তাৰ পিছত ইয়ালৈ আহিছো মই অকণ একে সেম দোকান এইবোৰ মই অকণ বেলেগ চাইডত ফুৰিবলৈ গৈছো আৰু ইফালে কিছুমান বেলেগ বেলেগ বস্তু দেখাবলৈ পাইছে যি মানে মিঠা বস্তু সব আছে ইয়ালৈ তাৰপিছত সামনে কি আগত কিছুমান কাপড় দেখিবলৈ আহিছোঁ মানে যি তাঁতৰ কাপড় সব আছে ইয়ালৈ আহিব আপুনি মানে বহুত খাটি কাপড় হয় এইবোৰ মেম ইয়াৰ ৰেট পোষাকটো কিয় হা ইয়া আপুনি খুদি বনায় কিয় বাইকেৰে কিয় অঁ ইয়া অ'কে অ'কে থেংক ইউ সো এইবোৰ মানে তেওঁলোকে কিনি আনে বাৰু এইটো নিজে নবনায় কিন্তু এইফালে আছে আকৌ মানে কি কম সবে মানে ঘরুয়া বস্তু মানে সব এইফালে আছে সদা এটো কি প্রতি বছরে হয় ন প্রতি বছরে আপনি ইয়ালে দোকান দিয়ে নাকি প্রতি বছরে ন বেচা কিনা কেন চলি আছে মোটামুটি ভালে ন পাঁচ দিন থাকে
কেইদিন গল? তিনি দিন গল আর বাকি দুই দিন আছে। সো এতিয়ালে যোনে যোনে আহে গুয়াহাটিলে আহিব, এইখানে ঠাইর নাম কি আছিল? খ্রিস্টান বস্তি নেকি? জয়ন্তী লখনি, জয়ন্তী লখনি টাইম গুৱাহাটীলৈ আহিব, এবাৰ হ'লে ভিজিট কৰি চাব। চ' ইফালে মই অকণ গৈছোঁ, একদম ঘৰুৱা সামগ্ৰী দেখুৱাই আছোঁ। এইটো হ'ল পলু আৰু এইটো হ'ল কেঁকোৰা, চব মানে এভৰিথিং পোৱা যায় ইফালে। অঁ ইফালে দেখুৱাব পাৰিছে, নিজে মানে এতিয়া বনাই আছে পিঠাৰ কাৰণে, যি ভোগালী বিহুৰ কাৰণে যি যি বস্তুৰ প্ৰয়োজন এতিয়ালৈ মানে নিজে বনাই আছে। এটা অনুষ্ঠান চলি আছে আৰু সেই অনুষ্ঠানত এতিয়া নিজে বনাই আছে তেওঁলোকে। চ' এনেকৈ প্ৰতি বছৰে বনায় নেকি আপোনালোকে? প্ৰতি বছৰে এইবাৰ কি কৰিব? এইবাৰ বেচিব নেকি? বেচিব ন? ঠিকে আছে বাৰু, চব ঘৰুৱা বস্তু ন? ঘৰুৱা, ঠিক আছে বাৰু, থেংক ইউ। চ' চব ঘৰুৱা মানে নিজে বনাই আছে, চালে না ইফালে চাওক একে কণ্ডিশ্যন। মানে দৃশ্যটো চাই মানে ইমানে ভাল লাগিল ন, মই কি ক'ম। মানে এনেকুৱা দৃশ্য দেখিবলৈ মানে বৰ্তমান যুগত, ডিজিটেল যুগত, এজ এ ডিজিটেল যুগ যুগত দেখিবলৈ বহুত টানে লাগে, কিন্তু ইয়ালৈ আহি বহুত ভাল লাগিল। চব ঘৰুৱা বস্তু, ঘৰুৱা সামগ্ৰীৰে বস্তু উৎপাদন কৰি আছে, চব বহুত ভাল লাগিলে, বহুত ভাল লাগিল। মানে চ যদি বোলক ভাল লাগে লাইক কৰিব, আৰু আজিলৈ এইখিনি জয় অসম, বন্দে মাতৰম।